এইপিনে এসে নতুন নতুন তো কেটে লাগি হবো আরম্ভ তো করি তুমি ইতিয়া বড় সরত কোন আছে সব নমস্কার ওবে তাও সর বড় মারিছো মঙ্গল লৈ শিবাজার রোড এইটো মানে অলপ আগত মঙ্গল লৈ মানে অলপ আগত শিবাজার পামে আৰু সব জিকি নহওক গাইছ এতিয়া গৈ থাকো মানে কি দেখাব পাৰো কি দেখাব নোৱাৰো নাজানো কলা হৈ কি আছে মানুহটো কলা জানিবা কিন্তু কেমেৰাত গাইছ আজি বেছি কলা হৈছে মানে এইবাৰ আহিছে না ফটো জিকি নহওক মানে গোপ্ৰ অলপ মিলাব লগা হয়তো তেনেকুৱা সব জিকি নহওক গাইছ এতিয়া গৈ থাকো লাহে লাহে মটৰ ব্লগিং বেছি কৰা নাই আজি এনেই গৈ আছো আৰু মানে ৰোড মানে ৰাস্তাটো বঢ়িয়া লাগিছে ইয়াতে অলপ ৰখিলোঁ পানী চানী খালোঁ গৈ থাকো যিখিনি দেখাব পাৰোঁ আপোনালোকক দেখুৱাম আৰু মন্দিৰ চন্দিৰ কিবা পালে সোমাম মানে যিহেতু শাওনৰ মাহ চলি আছে তেনেকুৱা যিকোনো হওক গাইছ গৈ থাকোঁ এতিয়া নে কি কয় চ' বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু টাইটেল থাম্বনেলত চাগে গমেই পাই গৈছে ইতিমধ্যে মই গমেই পোৱা নাই কিন্তু আপোনালোকে গম পাব কাৰণ টাইটেল থাম্বনেলত গাইছ ভিডিঅ'টোৰ মেইনখিনি থাকিবই তেনেকুৱা আৰু গাইছ এই ট্ৰাকবিলাক ইমানেই মানে ওচৰতে যায় একেবাৰে মাৰো বুলি আহে নেকি গাইছ মানে ৰাস্তা এটা ইপিনেও ইপিনে সেইকাৰণে জোৰেও যাব নোৱাৰি তেনেকুৱা আৰু গাইছ মাৰো বুলি আহে এইটো ৰোড হৈছে মংগল শিপাজাৰ ওপৰত জনাই আছে 500 কিলোমিটাৰ বাপ ৰে বাপ 500 কিলোমিটাৰ বোলে গাইছ ত' যিকি নহওক এতিয়া গৈ আছোঁ আৰু ৰাস্তা গাইছে একদম মাখন কিন্তু এটা কথা মানে মাখন হ'লেও মানে স্পীডত অলপো চলাব নোৱাৰি মানে চাই চিতি চলাব লগা হয় কাৰণ মানে গাড়ীবিলাক ইপিনৰ পৰাও আহে ইপিনৰ পৰাও আহে মানে ডাইৰেক্ট মাৰি দিব খোজে আৰু ইমান অভদ্ৰকৈ আহে মানে ট্ৰাকবিলাক টুমুনি চকী উচ্চ মাধ্যমিক বিদ্যালয়খন গাইছ আৰু কোনোবা চাই আছে নেকি কমেণ্ট কৰি জনাই দিব পশ্চিম দৰং উন্নয়ন পৰিষদ আৰু ইপিনে কিবা এটা খাই লওঁ গাইছ আৰু এনেকুৱা গাইছ জাম লাগি যায় যথেষ্ট মানে ঐতিহাসিক খতৰা সত্ৰলৈ ইপিনে খতৰা সত্ৰ যায় গাইছ খতৰা সত্ৰলৈ আহি আছিলোঁ আহি থাকোঁতে মানে এটা ধুনীয়া মানে মন্দিৰ পালোঁ গমেই পায় যিহেতু মানে ইফালে আহি থাকে মানে খুব ধুনীয়া মন্দিৰ মানে খুব প্ৰসিদ্ধ মন্দিৰ মানে এইটো নাৰিকলী মন্দিৰ বুলি কয় সেই শিপাজাৰ যোৱা ৰাস্তাতে আছে শিপাজাৰে পৰে চাগে এইখিনি যিখিনি হওক গাইছ এতিয়া ভিতৰৰ ফালে সোমাই যাওঁ বলক কোনদিনৰ পৰা ওচৰৰ পৰা মাৰিছো চাই লওকচোন হৈছে না বাইদেউ ফটো মাৰি দিলো বাইদেউৰ ঘৰ ক'ত আছিলে ঠিক আছে সিহঁতক মানে মোৰ চেনেলটো দি আছোঁ মানে কি আৰু দেখাই দিছোঁ আৰু এনেকুৱা সেইটো মই চাব আৰু পিছত দিয়ক লগ পাম পিছত চুপ মানে জ্বলালো পূজা চূজা কৰা হৈ গ'ল আৰু এইপিনে পৰিৱেশটো চাওক গাইছ কি ধুনীয়া মানে কি ক'ম আৰু মানে বুজাব নোৱাৰি চাওক এইপিনে কি ধুনীয়া পৰিৱেশ মানে বঢ়িয়া চাফা মই দেখুৱাই দিছোঁ এইপিনে চাওক এতিয়া মানে সকলোৱে ধূপ চাকি এনেকৈ দি গৈছে মানে ভাল লাগিছে কিবা এটা গাইছ তেনেকৈ ভিতৰত সুমি আহে এইপিনে এটা মানে সেই পাব গৰু মূৰ্তি পাব ত' ইয়াতো পূজা কৰে মই বাৰু কৰিলোঁ সেৱা কৰিলোঁ ত' তেনেকুৱা আৰু এইপিনে মন্দিৰটো আপোনাৰ ভিডিঅ' চাওঁ বাৰু হয় চিনি পাইছা চিনি পাইছোঁ আৰু ডিম্পুজ ব্লগতো দেখিছোঁ ইয়াতে ঘৰ না হয় ইয়াতে ঘৰ আপোনাৰ চেনেলটো মই ছাবস্ক্ৰাইব কৰিছোঁ কমেণ্ট চমেণ্ট কৰি থাকোঁ মাজে মাজে আচ্ছা কি নাম গুঞ্জন বৰুৱা গুঞ্জন বৰুৱা পূজা চূজা কমপ্লিট ইয়াতে দুজনমান মানে ভাই লগ পাই গ'লোঁ ত' চিনি পাই মাত দিলে ভাল লাগিলে ভিডিঅ' চোৱা নে নাই চোৱা চোৱা যুৱৰাজ নাথ ভাইদেউ চোৱা কেনে লাগে ভালে লাগে ভাল লাগে না এনেকৈ ছাপৰ্ট কৰি যাবা ভাই দিয়া পিছত লগ পাম আৰু আৰু আমাৰ পিনে গ'লে মোক ক'বা দিয়া ৰাস্তাৰে আহি আছিলোঁ আৰু গণেশ বাবা লগ পালোঁ আমাৰ এইটো ইয়াক দিওঁ নে আপোনাক দিওঁ মানে সেইটো ৰোডৰ পৰা আমি ইপিনে ৰাইট চাইডে সুমি আহিলোঁ মানে মানে ৰাইট চাইডে সুমি আহিলোঁ আৰু ডুমনি চুকিত ভালে আৰু ক'ত ক'ত যাই আছোঁ কি কথা গোটেইখিনি গৈ আছোঁ বাৰু লাহেকৈ আপোনালোকক মানে টাইটেল থাম্বনেলত গম পাইছেই চাগে এতিয়া কৈছিলোঁ মানে এঠাইলৈ গৈ আছোঁ বুলি আৰু এতিয়া মোৰ ওচৰত কোন আছে চাওক
Namaskar. Mane sinagi kori ja proyojon nai baro sini beshi hokole. O kene khobor? Bhale khobor. Apnar bhal? Asu asu. Agote baro mane teneke lok poa nasilu mane ene program program sabo joa khai kintu mane teneke lok poa nasai enekua. O jikin hok guys aji ahilu phone korilu asile ghorote aji lakon mane lok palu mane aji program nai niki. Aji program mane aji program nai. Aji ro kali nai porohi pras. Baki soli ase tipe. Aro porhabati? Porhabati o soli ase. কি কালাই মানে ডিগ্রি না তাচম ঠিক আছে মতকে বহুত খৰু হ'ব লেকিন হক আৰু ৰাইজে বুঝাকে আকুৱালি লৈ আছে আৰু যে মানে কিবা কিবা বিতৰ্ক হৈ আছে এবিলাক তো আছে থাকিব দিয়কছনি বিলাক আৰু এতিয়া ঠিক আছে গতেখিনি আৰু গাইস মানে ৰুম টু কি কম আৰু মানে আমি দুটাৰ বাহিৰে আৰু এবিলাক তো মানে মানুহ দুটাৰ বাহিৰে কেৱল বস্তুৱে বস্তু মানে সব এবিলাক কোৱাই ন আৰু আছে না Zapi bilang bu, nanti kesemuanya আরম্ভ তো পড়ি আছে আজি পা আকো জুয়া কালি পড়া মিস্ত্রি লাগিছে আকো আচ্ছা আকো হই যাব আর হন কালে এফালে বনাম এফালে হবো এটা এফালে মানে লগতে এফালে বনাই যাম গাইছে টি ইয়ার পড়া ওলাই যাও আর বহুখিনি কথা বাতিলো মানে সা সা খাই মানে অন ক্যামেরা বারো একো নাই মানে অলপ টাইমে করিছো মানে বহুত টাইম থাকিলো হেতিয়া ওলাই যাও ভালকে প্রোগ্রাম করি থাকিবা পিছত লগ পাম আর কেতিয়া দিয়া বারো বাই বাই গাইছ আৰু ব্লক কৰা নাই মানে বৰমাত বঢ়িয়াকৈ ভাত চাত খাই এতিয়া আহিলোৱে মানে অলপ হ'লে আৰু ঘৰে পাম আৰু এতিয়া এইখিনিতে আছোঁ পহু মৰা চাপৰি বুলি কৈছে চ' ইয়াতে ভিডিঅ'টো শেষ কৰোঁ আজি মানে জাষ্ট নৰ্মেল এণ্ড চিম্পল ব্লগ আছিলে জাষ্ট নাৰিকলী মন্দিৰত গ'লোঁ বহুত মানে যোৱা নাছিলোঁ শুনি আছিলোঁ তেনেকুৱা তাৰপিছত কৰিশ্মা তাতেও সোমাই আহিলোঁ যিহেতু ঘৰতে আছিলে তেনেকুৱা চ' সেইখিনি আছিলে নৰ্মেল এণ্ড চিম্পল ব্লগ গাইছ আৰু ৰাইট আহি আছে বাৰু লাহেকৈ মানে গম পাব ৰাইটটোৰ কথা আৰু মই ভালকৈ জনাই দিম আপোনালোকক আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ গোটেইখিনি কৰিব আৰু সদায় নিচিনাকৈ গম গাইছ কষ্টমাৰ কৰি দিম আপোনালোকক মৰম দিব চ' আজিলৈ বাই বাই গাইছ চি ইউ এগেইন নেক্সট ব্লগ এণ্ড নেক্সট ৰাইড বাই বাই